Hello guys, welcome to my YouTube channel Curiosity for Learning. I hope you are doing well. আপোনালোকৰ ওচৰত আকৌ এখন very important video লৈ আহিছো যিবোৰ ফ্ৰী ই-ৰিক্সা সিলাই মেচিন আৰু UPC কোচিং কাৰণে এপ্লাই কৰিব নোৱাৰিছিলে তেওঁলোকৰ কাৰণে আকৌ এখন গোল্ডেন অপৰচুনিটি আহিছে ইয়াৰ ফৰ্ম ফিল আপ কৰা লাষ্ট ডেট যি 17 জানুৱাৰী 24 আছিল এই ডেটটো এক্সটেন্ড কৰি মেলি 24 জানুৱাৰী 2024 কৰিলে এই গোল্ডেন অপৰচুনিটি অনলি অসমৰ মাইনৰিটিজ কাৰণে আহিছে লাইক মুছলিম হৈ গ'ল বা শিখ হৈ গ'ল জৈন বুদ্ধিষ্ট খ্ৰীষ্টান আৰু পাৰ্চী সকলৰ কাৰণে হয় এই আঁচনিত আপোনালোকে ই-ৰিক্সাত 80% সাবসিডি পাব ডেট ইজ যদি ই-ৰিক্সাৰ দাম 100 টকা হয় তেন্তে আপোনালোকক অনলি 20 টকা দিব লাগিব ইয়াৰ পিছত যিবোৰ এপ্লিকেণ্ট সিলাই মেচিন অটোমেটিক পেপাৰ প্লেট মেকিং আৰু UPC কোচিং ক্লাছ কাৰণে এপ্লাই কৰিছে তেওঁলোকে বিনা মূল্য সুবিধা লাভ কৰিব ডেট ইজ ফ্ৰী অফ দ্য কষ্ট So without further delay, bolok ami sao keneke mobile ba computer di online apply koribo pare. First of all, apnaloke Google ahibo laibo. Google search kori laibo assamminority.com. E mara pasot apnosot usot jitu prothom link aibo. E linkot click koribo laibo. Click kora pasot apnosot ekhon enoka interface aibo jot apnor date to koise extension kora hoise ako yat একেবাৰে তলত আহিব য'ত কেণ্ডিডেট ফৰ্ম ফিল আপ বুলি আহিছে এই লিংকত ক্লিক কৰি লাগিব ক্লিক কৰাৰ পাছত আকৌ এখন নতুন টেব খুলিলে য'ত আপোনাৰ বিচাৰিছে কি কোৰ্স আপুনি কোনটো ল'ব বিচাৰিছে দ্যাট ইজ আপুনি যেটো এপ্লাই কৰিব বিচাৰিছে UPC কোচিং কাৰণে এপ্লাই কৰিছে তেন্তে এটো ক্লিক কৰি আহিব যদি ই-ৰিক্সা কাৰণে কৰিছে বা সুইং মেচিন কাৰণে কৰিছে এইবোৰ দিব লাগিব তো মই এতিয়া ই-ৰিক্সা কাৰণে এপ্লাই কৰিছো এপ্লাই কৰা সময়ত ইয়াত আপোনাৰ পাৰ্সোনাল ইনফৰমেশন বিচাৰিছে ইয়াত আপোনালোকৰ যি ক্যান্ডিডেট হয় তেওঁৰ নাম দিব লাগিব সম্পূৰ্ণ নেম এজ পাৰ your identity proof then your father name বা যদি ফাদাৰ বা মাদাৰ নাই তাৰছত তেওঁৰ যেটো লিগ্যাল গাৰ্ডিয়ান থাকে তেওঁৰ নাম দিব লাগিব আকৌ আপোনালোকৰ মোবাইল নম্বৰ দিব লাগিব এই মোবাইল নম্বৰ OTP সুবিধা হ'ব লাগিব যদি এই নম্বৰ OTP নাহে দেন আপোনালোকৰ ফোন এটো এপ্লিকেশন কমপ্লিট নহব তাৰপিছত আপোনাৰ জেন্ডাৰ কি হয় আকৌ ভিলেজ বা টাউন কি হয় এটো দিব লাগিব আকৌ পোষ্ট অফিস কি হয় এটো দিব লাগিব আকৌ পুলিশ ষ্টেচন হৈ গ'ল দেন your state কি হয় এটো সিলেক্ট কৰি লাগিব আকৌ ডিস্ট্ৰিক্ট কি হয় ডিস্ট্ৰিক্ট আপোনালোকে ফিল আপ কৰি লাগিব ফিল আপ কৰাৰ পাছত আকৌ আপোনাৰ ব্লক কি হয় ব্লক যদি জি হয় এটো ব্লকটো দিব লাগিব আকৌ আপোনাৰ পিন কোড আকৌ দিব লাগিব এটো দিব লাগিব তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থ দিব লাগিব ইয়াৰ পাছত আকৌ আধাৰ কাৰ্ড নম্বৰ দিব লাগিব দিয়াৰ পাছত ইয়াত নেক্সট আহিলে কোৱালিফিকেশন ইনফৰমেশন মানে আপোনালোকে এডুকেশন কোৱালিফিকেশন কি হয় যদি ক্লাস 5 পাস কৰিছে দেন এটো ক্লিক কৰি লাগিব বা 8 পাস বা মেট্ৰিক পাস কৰিছে বা হাই সেকেন্ডাৰী কৰিছে বা গ্ৰেজুৱেচন যিকোনো কৰিছে এটো ইয়াত দিব লাগিব কিন্তু ইয়াত আপুনি মিনিমাম 5 ক্লাস হ'ব লাগিব দেন কৈছে আকৌ কৈছে অৰ্ডাৰ কোৱালিফিকেশন যদি বাহিৰত কিবা আপোনাৰ কোৰ্স কৰিছে লাইক কম্পিউটাৰ কোৰ্স হৈ গ'ল বা ITI হৈ গ'ল বা ডিপ্লোমা কোৰ্স কৰিছে দেন আপোনালোকে ইয়াত দিব পাৰিব ইয়াৰ পাছত আহিলে 4 নম্বৰ অৰ্ডাৰ ইনফৰমেশন ভিতৰত আপোনালোকৰ কাষ্ট কি হয় জেনাৰেল হয় বা MOBC হয় বা OBC হয় বা SC ST যি হয় এটো দিব লাগিব আকৌ কমিউনিটি কি হয় আপোনালোকে বিলং কি কৰে মাইনৰিটিজ ভিতৰত যেটো বিলং কৰে কমিউনিটি এটো দিব লাগিব লাইক খ্ৰীষ্টান হয় বা মুছলিম হয় বা বুদ্ধিষ্ট হয় বা জৈন হয় যি হয় এটো সিলেক্ট কৰি লাগিব আকৌ ইয়াত ডেসক্ৰিপশন অফ ট্ৰেইনিং বুলি দিছে যদি আপোনালোকে আগতে কিবা ট্ৰেইনিং ৰিসিভ কৰিছে দেন তাৰ বিষয় দিব লাগিব কি ট্ৰেইনিং আসলে কেনেকৈ ৰিসিভ কৰিছিলে কিমান দিনৰ আসলে এবোৰ দিব লাগিব অলপ বিৱৰণ দিলে হৈ যাব আকৌ আপোনালোকৰ যেটো 1 জানুৱাৰী 2024 লকে ডেট টু এজ টু কিমান আসলে হেটো দিব লাগিব আকৌ যেটো এটো এপ্লিকেশন যেটো ফৰ্ম ফিল আপ কৰিছে আসনি যেটো লব বিচাৰিছে হে আসনি লব কাৰণে ম্যাক্সিমাম আপোনাৰ 3 লাখ টকা ইনকাম হ'ব লাগে যদি তাতকৈ বেছি ইনকাম আছে দেন এটো আপোনালোকৰ কাৰণে নহয় আকৌ নেক্সট কৈছে ডকুমেন্ট আপলোড কৰি লাগিব লাইক your ফটোগ্ৰাফ দিব লাগিব এই ফটো যেটো পাসপোর্ট সাইজ ফটো হ'ব এটো JPG ফৰ্মেট হ'ব লাগিব আকৌ ইয়াৰ সাইজ 100 KB বেছি হ'ব নালাগে আকৌ ক্যান্ডিডেট সিগনেচাৰ দিব লাগিব JPG হ'ব লাগিব সেম ইয়াটো 100 KB ওপৰত যাব নোৱাৰে আকৌ আইডেন্টিটি প্রুফ দিব লাগিব আইডেন্টিটি প্রুফ ভিতৰত হৈ গ'ল আপোনাৰ ভোটাৰ আইডি কাৰ্ড হৈ গ'ল বা আধাৰ কাৰ্ড হৈ গ'ল পেন কাৰ্ড হৈ গ'ল বা এনি আদাৰ গভৰ্নমেন্ট issued
ডকুমেণ্ট দিব লাগিব এইটো আপোনাৰ PDF ফৰ্মত হ'ব লাগিব আৰু মেক্সিমাম 500 KB কে বেছি হ'ব নালাগে আকৌ এড্ৰেছ প্ৰুফ বিচাৰিছে এড্ৰেছ প্ৰুফ ভিতৰত আপোনাৰ আধাৰ কাৰ্ড দিবলৈ কম্পালসৰি কৰিছে এই আধাৰ কাৰ্ড আপোনাৰ PDF ফৰ্মত হ'ব লাগিব আৰু 500 KB হ'ব নালাগে আকৌ স্কুল সাৰ্টিফিকেট বিচাৰিছে স্কুল সাৰ্টিফিকেট ভিতৰত যদি আপোনালোকৰ ক্লাছ 5 পাছ কৰিছে দেন ইয়ৰ স্কুল সাৰ্টিফিকেট দিব লাগিব লাইক যেটো মাৰ্কশিট হৈ গ'ল বা এডমিট কাৰ্ড হৈ গ'ল বা যি ধৰণৰ যদি স্কুলৰ পৰা কিবা সাৰ্টিফিকেট দিছে এই সাৰ্টিফিকেট দিব লাগিব যদি 8 পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে বা গ্ৰেজুৱেশ্যন যিকোনো কৰিছে তেন্তে আপোনালোকৰ এডমিট কাৰ্ড হৈ গ'ল বা মাৰ্কশিট যি এটা বস্তু ইয়াত দিলে হৈ যাব আকৌ ইনকাম সাৰ্টিফিকেট কৈছে যদি আপোনালোকৰ ইনকাম সাৰ্টিফিকেটটো কম্পিটেন্ট অথৰিটি পৰা হ'ব লাগিব লাইক যেটো ইনকাম সাৰ্টিফিকেট ইস্যু কৰে এইটো হ'ব লাগিব আকৌ প্ৰুফ এজ প্ৰুফ ভিতৰত আপোনালোকে এডমিট কাৰ্ড দিব পাৰিব বা অদাৰ ডকুমেণ্ট হৈ গ'ল বা বাৰ্থ চাৰ্টিফিকেট দিব লাগিব এইটো সেম PDF ফৰ্মেট হ'ব লাগিব এইটো আপলোড কৰাৰ পাছত নেক্সট সাবমিট বাটন ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত গোটেইখিনি ডাটা তাত প্ৰিভিউ বুলি আহি যাব আকৌ একেবাৰে তলত যাব য'ত আপোনাৰ মোবাইল নম্বৰ দিয়া থাকিব য'ত OTP পঠাই মেলি আপোনাৰ ওচৰত OTP আহি যাব এই OTP দিয়াৰ পাছত এই ফৰ্মটো সাবমিট হৈ যাব ফৰ্মটো সাবমিট হোৱাৰ পাছত আপোনালোকে এক কাম কৰিব এই ফৰ্মটো প্ৰিন্ট আউট ওলাই মেলি থৈ দিব যি পাছত গৈ মেলি আকৌ ইউজ হ'ব পাৰে সো এইটো ভিডিঅ'ত আমাৰ ইমানে আছে যদি এইটো ভিডিঅ' চাই মেলি আপোনালোকক কিবা হেল্প পাইছে দেন প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৰু নিজৰ যিমান ফেমিলি এণ্ড ফ্ৰেণ্ড আছে তেওঁলোকক সেই ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰক যেনে তেওঁলোকে এই সুবিধা লাভ কৰিব পাৰে থ্যাংক ইউ ফৰ ৱাচিং